ามีทิคลิวพัดปฏิกรรมตัวพัดตัวฉันยังรู้ว่าเดี๋ยวอุปสรรคปริวัติมันหายมันบริบูรณ์ดีว่าแล้วเฮ้ยมันกลับมาที่เดิมสิจะได้ผ่านมันหอยกันบริบูรณ์ดีว่าผ่านบิ๊กแคทนั่นเองบิ๊กแคทมันหัวนั่นเองมันบุหรี่บิ๊กแคทมันเด็กดูดาร์คมวยผมเองอาเก็บพิเศษหายจังเดี๋ยวรักษีอัตราส่วนที่มันยังชิ้นส่วนมันหุ่นเลยจะไปมนุษย์กูเลยหัวใจของเรามนุษย์บิดาบิดขาดอาจจะอากาศพัฒน์การีพิษขั้นพัฒน์การีมวยบ่มวยอาเก็บพิเศษสารีจงเดรกขีมาดอนขีรักษาบริยาสิขมันเดขมันเดรักษาบริยาสิเฮียจงมนุษย์ที่มีอุณหภูมิแค่60องศาเดียร์60องศาที่เรียกสิปากระดียาตัวรักต่อสุดบ่ายสิเฮียของเราเนี่ยจีอาจิตาคนนึงบริเกดังวันมันออกมาแล้วเนี่ยคือข้าวมันออกมาแล้วมาฮิกข้าพเจ้าดังวันฮิกข้าบิดข้าฮิกข้าบอกนะเลยแก่ฮาริกฮาริกข้าเขยจันฮาริกข้าเขยจันจีจันเนี่ยสัตว์ระบายกูอันนี้ฮาร์สัตว์ระเขยจันจีจันเนี่ยฮิกข้าบอกบายกูฮาริกข้าเนี่ยสัตว์ระบายกูเลยคิดว่าเนี่ยสัตว์เรื่องนี้กี่แบบนะมันปัญหาบ่อยมันเรื่องนี้โผล่มาตั้งแต่ที่เราเรื่องมันดูเขยปุ๋ยไปเช่นนั้นอันนี้สัตว์ระบายกูสารเรื่องนี้มันกี่แบบนะจะไม่รู้রাজপালে তো রাজ উপার কই বনাই থাকে বলে যে ভাল ছাত্র শিক্ষক হবে আর ভাল শিক্ষক ছাত্র আর এই ভয়ভাব যেতে থাকিব তেতিয়া গোরের মধ্যে কি হয় পাঠ ধ্যান আর পাঠ গ্রহণ কার্য সম্পূর্ণ তেতিয়া এই ভয়ের মধ্যে যে যে স্নেহ প্রবাহিত হব আন্তঃলীলা ফলগুলি ধরে সিয়ে দুইরে মধ্যে একাত্মতা স্থাপন করিব তার ফলস্বরূপে শিক্ষক হওয়া কথা কথা তার হৃদয় আত্মস্কর আর ছাত্রজনের চকু লো চাই শিক্ষকজনে বুঝি পাব যে ইয়াত এনেকৈয়ে পঢ়িব লাগে এইখিনি আমার শিক্ষকের আমার প্রত্যেক মানে বেশি গুরুত্বপূর্ণ কথা কোৱা নাই মই মাথন কৈছো যে শিক্ষকসকলে নিজক রেগুলার করে রাখি ছাত্রর মনত সমবার চেষ্টা করে তেওঁলোকৰ পৰা আশীৰ্বাদ লাভৰ প্ৰয়াস কৰিব লাগে আৰু সেই আশীৰ্বাদ সেইজন শিক্ষকে লাভ কৰে যিজনে ছাত্ৰক যিজনে ছাত্ৰক কৰিব চীনা ভাষাত এটা প্ৰবাদ আছে চীনা ভাষাত ইংৰাজীত ৱেন টিচাৰ্ছ ৰান ষ্টুডেণ্টছ ৱাক ৱেন টিচাৰ্ছ ৱাক ষ্টুডেণ্টছ লাই ৱেন টিচাৰ্ছ লাই ষ্টুডেণ্টছ ডাই গতিকে শিক্ষক মৰিব এইটো চীনা প্ৰবাদ চীনা প্ৰচলিত প্ৰবচন ৱেন টিচাৰ্ছ ৰান ষ্টুডেণ্টছ ৱাক ৱেন টিচাৰ্ছ ৱাক ষ্টুডেণ্টছ লাই ৱেন টিচাৰ্ছ লাই ষ্টুডেণ্টছ লাই গতিকে এজন ছাত্ৰ থাকিলে শ্ৰেণীকোঠাত শিক্ষক দৰে আৰু তেওঁ ঘূৰিব লাগিব এজনৰ আগত ঘূৰিব লাগিব এইটো চীনাত প্ৰচলিত প্ৰবাদ এগারোটা শিক্ষকে এই প্রভাবটি মানিয়ে চলে আর বোধকর এই কারণে শিলর এসময়ের ব্রহ্মনদী আজ আনন্দ কারণ সেই দুঃখের কারণ বলে সেই কারণে নিজে মনে না জানো গতিকে মায়ের গোষ্ঠী মানুষ নহয় বুঝলেন মই আরো বেশি কথা বহুত জানা কারণ বক্তৃতা শুনাতো বড় কঠিন না পৃথিবীর যদি একটা কঠিন কাম আছে বক্তৃতা শুনাতো সেইকাৰণে বক্তৃতা দি থাকোঁতে মানুহমুখী উঠিলে আৰু ছাত্ৰ ছাত্ৰীৰ মনতো নুসুমাই আছে নি কথাটো পাঠ গ্ৰহণ কৰিব নোখোজে সেইকাৰণে চকুৰি মিলন দেখিলে তেতিয়া অলপ কৰি চলে গতিকে ভৱিষ্যত আমি এইখিনি কৰিব লাগিব ভৱিষ্যত কৰ্ম কথা কথা কৰি মানে গতিকে আৰু নতুনকৈ আৰু বিশেষ প্ৰগতি নাই বিৰক্ত কৰিব খোজা নাই তোমাৰ নহয় কৈছোঁ মই এইবাৰ মাতি আনি মই আপোনালোকক ওচৰৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ অনুষ্ঠান কৰিছোঁ কৃতজ্ঞতা কে কে হেণ্ডিকৰ লগত মই জড়িত মই পৰোক্ষভাৱে কে কে হেণ্ডিকৰ লগত জড়িত ইয়াৰো ছাত্ৰ ছাত্ৰীক মই প্ৰাৰ্থনা কৰোঁ কে কে হেণ্ডিকৰ ছাত্ৰ ছাত্ৰীকো মই প্ৰাৰ্থনা কৰোঁ মই নলবাৰী এম এন চি কলেজত আৰু এই কে কে হেণ্ডিকৰ পৰা ডিগ্ৰী লৈ বহুতে ভাল ভাল চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ওলাই গৈ এই গ্ৰুপত যদি কোনোবা এটা চলিছে তাৰ পৰা বিনিয়োগ দি বা কোনো
বিশ্ববিদ্যালয়ের মানুষ বিশেষভাবে উন্নত করে নিম্ন স্তরে কে কে হেন্দিকে পড়িলে মই একো নহয় সেই ভাবনা বহু ছাত্ৰ এটা সময় আছিল কিন্তু আজি নাই, আজি নাই এটা সময়ত সেইটো ভাবিছিল যে মই কিছুমানে মাৰ্কশ্বীটখন একে হ'ব না মই একেই হ'ব একেই কোনোবা মাৰ্কশ্বীট সেই গুৱাহাটী ইউনিভাৰ্চিটিলৈ হে কোনোবা যায় গতিকে একে আজি মই আহি আপোনালোকৰ লাভ কৰি ইমানবিলাক চকু পঞ্চাছ এশটা চকু মোৰ মুখাৰিছিলোঁ তাৰ কাৰণে মোৰ ভাল লাগিছে সেইটো আনন্দৰ কথা মোৰ কাৰণে আমি আৰু এনেকৈ আনন্দ পাৰিব এতিয়া আমাৰ আনন্দ আমি ৰঙা সভা সমিতি উপস্থিত গতিকে এই সুবিধা দিয়াৰ কাৰণে এই আছে দুপাত দুপাত মোৰ ছোৱালী ৰন্ধনি আমি মোক প্ৰশংসন কৰিছিল আৰু তাৰপিছত এই দুগৰাকীয়ে মোক আচলতে যোগাযোগ কৰিছে আপোনাৰ মেলি আহিছোঁ গতিকে আপোনালোকক পুনৰবাৰ নমস্কাৰ জনাইছোঁ। It is very easy to speak difficult English, but it is very difficult to speak simple English. আপনি আমাৰ বিষয়বস্তুটো ইমান কঠিন আছিল কিন্তু ইমান সৰল ভাষাত এই ঠামকুমীয়াৰ সৃষ্টিৰ কাৰক বাণিজ্যকৰণ বকবাদ বা চহৰ কেন্দ্ৰিক যি আমাৰ নতুন প্ৰৱণতা তাৰ মাজত কেনেদৰে এজন শিক্ষকে চিন্তন মনন অনুশীলনৰ মাধ্যমেদি ব্ৰহ্মানন্দৰ আনন্দ লাভ কৰি জীৱনটো পৰমানন্দ কৰি পাৰে আৰু নিজৰ জীৱনৰ লগতে কেনেকুৱা সমাজখন পৰমানন্দ সমাজ কৰিব পাৰে তাৰ আপুনি পথ প্ৰদৰ্শন কৰি আমাক আপ্যায়িত কৰাৰ বাবে আমি আজি ভাবিছোঁ আমাৰ জীৱন ধন্য হৈছে সকলোৰে। আৰু এতিয়া মই অনুষ্ঠানটো আগবঢ়াই দিছোঁ সকলোৰে বাবে, আমি এটা অনুষ্ঠান ৰাখিছোঁ 15 মিনিটৰ বাবে আন্তৰিক আলাপ। এতিয়া আজি শিক্ষক দিৱস আচলতে মানে সকলোৰে দিৱস, ইয়াতে আৰু কোনোবা প্ৰফেচৰ কোনোবা এছ'চিয়েট প্ৰফেচৰ এনেকুৱা যিবোৰ বিউৰোক্ৰেটিক ডিভিজন এইবোৰ আজি সকলো শেষ কৰি ইয়াত সকলো শিক্ষক, গতিকে আনকি মই আমাৰ শৰ্মা ছাৰকো কৈছোঁ শিক্ষক কান্ত বাইদেউক ফোন কৰোঁতে কৈছে আমাৰ কি কাম, মই কৈছোঁ আপুনি প্ৰমোশ্যন ইফাল সিফাল কৰি দিব পাৰে আপোনাৰ কাম আছে। আৰু আমি যিমান ভাল পঢ়ালোঁ চাৰ্টিফিকেশ্যনটো খুব ইম্পৰ্টেণ্ট, গতিকে ছাৰে যদি মাৰ্কশ্বীট বা চাৰ্টিফিকেট বনাই নিদিয়ে সেইটো এটা মানে আমি কি পঢ়াইছোঁ নপঢ়াইছোঁ কৰিছোঁ তাৰ কোনো ভেলুৱেশ্যন নাথাকে। আৰু আজি তেখেত ৰেজিষ্ট্ৰাৰ ইনচাৰ্জ হৈ আছে আমাৰ বিষ্ণু শৰ্মা ছাৰ, কিন্তু তেখেত আচলতে মূল মানে তেখেত নাথাকিলেতো দিনতে আন্ধাৰ, গতিকে আজি সকলো আহিছে। খুব ভাল লাগিছে যে সকলোৱে ধুনীয়াকৈ আমি মানুহজনো বহুত বিচাৰি বিচাৰি আনিছোঁ যাতে ইয়াতে যি আহিব আৰু উঠি যাব নোৱাৰে, ছাৰ কোনো উঠি যোৱা নাই হয়, গতিকে মই ভাবিছোঁ ছাৰো সন্তুষ্টি পাইছে বুলি ভাবিছোঁ। এতিয়া গোটেই ফৰামটো মই মুকলি কৰি দিছোঁ ছাৰো শিক্ষক সকলো শিক্ষক ইয়াতে কোনো ছাৰ আপোনাকো এতিয়া আমি অভিযোগ কৰি ৰখা নাই, আপুনিও শিক্ষক সকলো শিক্ষক বা শিক্ষাৰ লগত জড়িত আপোনালোকে 15 মিনিটৰ কাৰণে আন্তৰিক আলাপ কৰিব পাৰে, ছাৰকো পোনপটীয়াকৈ যোগাত কিবা সুধিব পাৰে, নিজৰ মনৰ ভাবো ব্যক্ত কৰিব পাৰে আপোনালোকে। মই মাত্ৰ আমাৰ নিবেন্দ্ৰ নাৰায়ণ শৰ্মা ছাৰক অনুৰোধ কৰিছোঁ যাতে এই বস্তুটো অকণমান সঞ্চালন কৰি দিয়ে, ধন্যবাদ। যিটো আজি বিষয়বস্তু ৰাখিছিল শিক্ষা ব্যৱস্থা ধামকুমীয়া অৱস্থা আৰু মহাদুমাৰ কথা জোৰাঙৰীয়া সুন্দৰকৈ আলোকপাত কৰিছে, তেখেতৰ বক্তব্যটো শুনি থাকোঁতে মোৰ এটা কথাই আহিছিল যে আজিৰ অৱস্থা তেখেতৰ প্ৰসংগ কথা প্ৰসংগত কৈছিল যে 40-50 বছৰ আগতে এইটো নাছিল বা এনেকুৱা এটা, তেতিয়া অকণমান নিজৰ কথাবিলাকো মনত পেলাইছিলোঁ। আমি যিখন স্কুলত পঢ়িছিলোঁ বাচ্চালা স্কুল 5টা শ্ৰেণী ক মান তাৰপিছত প্ৰথম মান দ্বিতীয় মান তৃতীয় মান আৰু শিক্ষক দুজন, তেখেতে কোৱাৰ দৰে আজি চৰ অঞ্চলত যিটো অৱস্থা এজন গ'লে এজন নাহে তেনেকুৱা, আৰু দুজন শিক্ষকৰ কোনোবা এজন যদি থাকে এজন নাথাকে, আৰু এজন ভাল আছিলে এজনৰ কথাই মানে আজি যিহেতু ধানকুমীয়া অৱস্থাৰ কথা ভাবিছোঁ আমাৰ নিগেটিভটোৱে কওঁ, ভালজনৰ কথা যেনিবা অলপ সহকাৰে নকওঁ, যিজনে মানে মানে এইজন হেড ছাৰ তিল নামৰ বস্তু এটা আছে তিল খেলা নম্বৰ চিংগল ডিজিট
তেখেতৰ হেৰিটো খেলে বহুত দেৰিকৈ আহে, আহি পকেটৰ পৰা কিবা কাগজ উলিয়াই নম্বৰবিলাক কৰি থাকে, আহি ল'ৰা ছোৱালী কি কৰিছে আকৌ এই ডাইৰেক্টলৈ ধুতি এখন পিন্ধি আহে, আহি আৰু এনেকৈ কৰে আৰু ছবি বহি লয় আৰু এক ঘণ্টা দুঘণ্টা থাকি তেখেত গুচি যায়। স্কুলখনত শিক্ষামন্ত্ৰী এজন পাতিছে, মোৰো এই শিক্ষামন্ত্ৰী হোৱাৰ সৌভাগ্য হৈছিল। শিক্ষামন্ত্ৰীৰ কাম কি, এই কমনত নেওঁতা লিখিব দিব লাগে, সমানত কিবা এটা, প্ৰথম মানত কিবা এটা, তৃতীয় মানুহ যিখিনি সমবয়সীয়া সেইখিনি সময়ত কণ্ট্ৰল নাথাকে শিক্ষামন্ত্ৰীজনৰ, স্কুল কাম তেনেকুৱাকৈ চলি থাকে। গতিকে তেতিয়াওতো সেই ঝামকুমীয়া অৱস্থাটো আছে, কিন্তু তাৰ মাজতে আকৌ কিছুমান এনেকুৱা শিক্ষকৰ মানে মনত পৰে যে সেই অৱস্থাৰ মাজতো তেখেতে শেষৰ বক্তব্যৰ শেষৰ ফালে যিকেইটা কথা কৈছিলে যে চিন্তন, মনন, অনুশীলন বা এই যে ব্ৰহ্মানন্দ, শিক্ষাদানৰ আনন্দ, শিক্ষা গ্ৰহণৰ আনন্দ, পাঠদানৰ আনন্দ, তেনেকুৱাবিলাকো পাইছোঁ। আৰু এইবিলাকো ধৰক এই শিক্ষকসকলৰ বিভিন্ন শিক্ষকৰ সংস্পৰ্শত আহিছোঁ, তাৰ মাজত আহি পেলাই এই ব্ৰতটোত 1990 চনৰ পৰাই আছোঁ। আৰু যাই ব্যক্তিগতভাৱে যথেষ্ট ভগৱানৰ ওচৰত কৃতজ্ঞ যে এনেকুৱা এটা বৃত্তিত থাকিব পাৰিছোঁ, কিবা এটা অৰিহণা আগবঢ়াব পাৰিছোঁ বা কিবা এটা অৰিহণা আগবঢ়াব পাৰিলোঁ বা নোৱাৰিলোঁ সেইটো হয়তো বা বেলেগৰ কাৰণে বিচাৰিছোঁ, কিন্তু নিজৰ যি এটা আত্মবিশ্লেষণ কৰোঁ যে যথেষ্ট সেইটো পৰমানন্দৰ কথা যিটো পাইছে ব্যক্তি হিচাপে যথেষ্ট সুখী। এইখিনি যদি মই ব্যক্তিগত অনুভৱ অকণমান শ্বেয়াৰ কৰিলোঁ, তেতিয়া আপোনালোকৰো দুই চাৰিটা নিজৰ অনুভৱ শ্বেয়াৰ কৰি প্ৰণৱে কোৱাৰ দৰে আমাৰ কথোপকথনটো মনত ৰাখিবলৈ ভাল পাওঁ। নাম যদি আপুনি নেকি দেখা চাই দিব এই পবিত্ৰ দিনটোত মই কৃতজ্ঞতা জনাইছোঁ আৰু এই মহান ব্যক্তি ৰাধাকৃষ্ণক প্ৰথম শ্ৰদ্ধা নিবেদন কৰিছোঁ। আজি যিগৰাকী ব্যক্তি আমাৰ লগত উপস্থিত হৈছে ছাৰৰ লগত সম্পৰ্কটো মোৰ একেবাৰে আসক্য আৰু মোৰ পিতৃৰ ঘৰৰ সম্পৰ্ক লৈ মই তেখেতৰ লগত, গতিকে ব্যক্তিগতভাৱে মই বহুত কথাই জানো তেখেতক, তেখেত কিমান জ্ঞানলব্ধ আৰু কিমান বিজ্ঞ সেই সম্পৰ্কৰ কথাখিনি আপোনালোকে গম পাইছে, মই কিন্তু তেখেতৰ সান্নিধ্যত পাইছোঁ। তেখেত আচলতে শিক্ষক হ'বৰ কাৰণে তেখেত প্ৰথম মেডিকেল পঢ়িছিল, মেডিকেল কলেজৰ ছাত্ৰ হৈ তাৰপিছত মানে ডাক্তৰী বিদ্যা ভাল নাপায় পেলাই ওলাই গৈ পেলাই, মই এটা কথা কোৱা নাছিলোঁ মানে মই কৰোঁ সেইখিনি দৰকাৰ, গতিকে মেডিকেলত দুবছৰ পঢ়ি মেডিকেল ভাল নাপায় আমাৰ গুৱাহাটী মেডিকেলত, তাৰপৰা তেখেত ওলাই গৈ আকৌ গুচি গৈছিল। গতিকে চাব লাগিব যে তেখেতৰ বৃত্তি কি আছিল, গতিকে তেনেধৰণৰ এগৰাকী ব্যক্তিয়ে ডাক্তৰ নহৈ তেখেত শিক্ষক হ'বলৈ গ'ল, গতিকে শিক্ষক হ'বলৈ যোৱাৰ প্ৰেৰণাটো তেখেতে ক'ত পালে, কেনেধৰণে পালে, ত্ৰৈলোক্যনাথ গোস্বামীৰ পৰা কৈছে তেখেতে, ত্ৰৈলোক্যনাথ গোস্বামীৰ মই দেখিছোঁ কিন্তু মই তেখেতৰ লগত সান্নিধ্যত অহা নাই, মোৰ পিতৃৰ খুব সান্নিধ্য আছে তেখেতৰ, গতিকে ছাৰে জানে এইবোৰ কথা, মোৰ পিতৃৰ নলবাৰী কলেজৰ ছাত্ৰ আছিল, গতিকে সেই সান্নিধ্য তেখেতৰ প্ৰেৰণাতে আচলতে মোৰ পিতৃৰ আজীৱন ৰুচি কৰিছে, ছাৰে জানে আৰু। গতিকে সেই কথাটো এইধৰণে তেখেতৰ যিটো ব্যক্তিত্ব বা যিটো চিন্তাই তেখেতে আজি শিক্ষকসকলক যিধৰণে জড়িত কৰিছে, তেখেতৰ এই প্ৰত্যক্ষ দৃষ্টিত ভাঁহি উঠা সকলো কাৰ্য। আৰু আমিও আমাৰ শৰ্মা ডাঙৰীয়া কৈছে যে এতিয়াতো বহুত মোৰ স্কুলৰ ঘৰত আগতে এখন প্ৰাইমাৰী স্কুল আছিল, তেখেতৰ মানে এজনৰ মানে শেষতকৈ তেওঁ ঘৰ আহিয়ে টোপনি যে বহিব আৰু তাত নাৰিকাৰ কথা আছিল, তেওঁলোকে ৰাতিপুৱাই মানে পানী ডুবি ধৰিলে, মই নিজৰ প্ৰাইমাৰী জালুকবাৰীতে মই কৈছোঁ আৰু, গতিকে ধৰি শেষতকৈ সেইটোকে তেওঁ প্ৰাণো নিলে, পৰি পেলাই মৰাই মৰিয়ে থাকে, গতিকে আমি কিন্তু তাতকৈ তেখেতসকলে তেখেতকৈ মই 15 বছৰমান আগৰ শৰ্মাৰ আমি প্ৰাইমাৰী গাঁও প্ৰাইমাৰী স্কুলত পঢ়িছিলোঁ, তেতিয়া শিক্ষকৰ মূল্যবোধটো কিন্তু আমি ডাইৰেক্ট ধৰণে পাইছোঁ, নহয়নে ছাৰ? গতিকে সেই সম্পৰ্কত যে শিক্ষকৰ যিটো আমাক শিক্ষা দিয়াৰ প্ৰৱণতা, আমি আমাৰ চিকৰীৰ আগত বিদ্যা আছিল, আমি চিকৰীৰ আগত বিদ্যা লৈছোঁ, এতিয়া বহুতে গম নাপায় সেইটো কি, গতিকে আমি গড় মন্ত্ৰত আমাৰ শিক্ষকে ভাল ভাল দহডাল ব্যক্তিয়ে বেট কাটিব দিয়ে সব ছাত্ৰ ছাত্ৰীক, আৰু সেই ব্যক্তিডাল আৰু আমি কি ইমান ধুনীয়াকৈ লওঁ, মানে ইমান ধুনীয়াকৈ কাটোঁ বাঁহৰ চিকনিকেইডাল, যাতে কি জানে মোৰটো বেছি ভাল হ'ব, কিন্তু সেইকেইডাল যে আমাৰ পিঠিতে পৰে সেই কথাটো তেতিয়া আমি কল্পনা কৰিব পৰা নাছিলোঁ, গতিকে মই এটা পূজা সংখ্যা গল্পটো লিখিছিলোঁ এই কথা তেখেতসকলক এই কথা কিন্তু, গতিকে যিটো দেখা গৈছে যে যিটো আমাৰ এতিয়া পৰিৱেশটো আমাৰ তেনেকুৱা হৈছে, মই 37 বছৰ শিক্ষকতা কৰিলোঁ বিশ্ববিদ্যালয়তে কৰিলোঁ, গতিকে
এইটো দেখিছে সেই পরিবেশটো কি হৈছে যে স্যারে কৈছে যে পরিবেশটোৰ কাৰণে এইটো হৈছে যে বাণিজ্যিক সভ্যতা সুখবাদী আকৰ্ষণ আৰু আমাৰ যিটো মূল্যবোধ মূল্যবোধৰ অৱক্ষয়ৰ কাৰণে কি হৈছে আমি কাকো দোষ দিয়ে কৈছে লাভ নাই মই কোনো কাকো দোষ দিবৰ কাৰণে চেষ্টা নকৰোঁ হয় স্যারে কৈছে যেনেকৈ হোৱাটছএপৰ কথা ক'লে মোৰো আউট মোৰো সেইটো প্ৰব্লেম আছে ময়ো নোৱাৰোঁ কিন্তু এটা কথা স্যারে যিটো কথা কৈছে আজিৰ ল'ৰা ছোৱালীয়ে যিমান আগবাঢ়িছে মই কৈছোঁ যিমানখিনি তেওঁলোকে জ্ঞান পাইছে তেওঁলোকে নতুন পৃথিৱীখনক বেলেগ ধৰণে দেখিছে আমি সৌকিতালৈকে 1996 দেখা পাইছোঁ কম্পিউটাৰ দিয়া আমাৰ চাকৰি জীৱনৰ এটা ফল যোৱাৰ পিছত যদিও আমি বিদেশত দেখা পাই আহিছিলোঁ কিন্তু আমি ইয়াত কম হোৱা নাছিলোঁ আমি টিভি সিদিনালৈকে দেখা নাছিলোঁ 82 আমি টিভিটো তেনেকৈ দেখিছোঁ গতিকে আমি লৈছোঁ যে আমাৰ সীমাবদ্ধতা আছে কিন্তু আজি ছাত্ৰ ছাত্ৰীৰ সেই সীমাবদ্ধতা নাই তেখেতসকলে গোটেই পৃথিৱীখনৰ এখন মানে বিশ্বায়নৰ যিটো প্ৰকৃতি সেই প্ৰকৃতিৰ সৈতে তেখেতসকল আগবাঢ়ি গৈছে গতিকে আমাৰ ক্ষেত্ৰত যিটো অৱস্থা সেই অৱস্থাটো তেখেতসকলৰ নাই কিন্তু এটা কথা ঠিক মই কৈছোঁ যে আমি এটাই দিয়ে জীয়াই আছোঁ তেখেতসকলৰ ওচৰত আমি আপডেটেড নহয় আমি আপডেটেড যে আমি অভিজ্ঞতা মানুহৰ জীৱনত কেৱল শিকিলেই নহয় কেৱল পঢ়িলেই নহয় অধ্যয়ন কৰিলেই নহয় জীৱনৰ অভিজ্ঞতাটোকে অনুশীলন কৰিব লাগে আৰু যিটো অভিজ্ঞতা আমি ছাৰৰ পৰা পালোঁ ছাৰৰ যে আমি যিখিনি কথা পালোঁ আজি সেইখিনি তেখেতৰ জীৱনৰ সেই জ্ঞানলব্ধ অভিজ্ঞতাৰে মানুহ আগবাঢ়ে আৰু সেইকাৰণে মই ভাবোঁ যে সেই অভিজ্ঞতাখিনি আশ্ৰয় কৰি লৈ আমি কিন্তু যে নতুনসকলক বাদ দেখুৱাব লাগে শিক্ষকৰ মূল্যবোধৰ কথা কৈছে শিক্ষক বা এতিয়া কথাটো হৈছে কি যে আজি শিক্ষকে আমি দেখা পাওঁ যে বিশ্ববিদ্যালয়ৰ আমাৰ শিক্ষক আমিও লগ পাইছোঁ যে আমি আমাৰ ছাত্ৰসকল আমাৰ ছাত্ৰ শিক্ষক এতিয়া আমি সেই ছাত্ৰসকলক মানে সহকৰ্মী হিচাপে পাইছোঁ কিন্তু আমি আমাৰ সময়ত এনেকুৱা এটা নাছিল যে আমি মই গুৱাহাটী বিশ্ববিদ্যালয়ত কাম কৰিছোঁ যেতিয়া আমাৰ শিক্ষক যে ছায়েন্স আৰ্টছ কমাৰ্চ বুলি কথা নাই এয়া শিক্ষক আমাক ফিজিক্সৰ প্ৰফেচাৰে হয় কি কৰিছ বুলি পিঠিত এটা কৰ্মাই দিয়ে আমি মানে যেতিয়া আমি বিশ্ববিদ্যালয়ত নতুনকৈ সোমাওঁ তেখেতসকলক আমি সকলোৱে কিন্তু ছাৰ বুলি পাওঁ আমি সকলোকে ছাৰ বুলি ক'লোঁ যে আমি ছাৰ আৰু আমাকো তেখেতসকলে কি দিয়ে তই বুলি একদম পিঠিত এটা কৰ্মে এতিয়া মই জানো পাৰিম মই নোৱাৰোঁ আমাৰ সেই মমত্ববোধ আমাৰ সম্পৰ্ক আৰু আমাৰ এই যিটো ব্যৱসায়িক দিশ ব্যৱসায়িক যিটো সম্পৰ্ক ভোগবাদী আগ্ৰাসনে আমাক এতিয়া সেই স্তৰলৈ নিয়া নাই গতিকে আমাৰ আত্মীয়তাটো নাইকিয়া হৈ গৈছে আমাৰ আত্মীয়তাটো এতিয়া নাই আৰু পাৰস্পৰিকভাৱে আমি শিকিবলৈ আমি আগ্ৰহীও নহয় প্ৰিয় ষ্টুডেণ্টে এতিয়া মই কৈছোঁ যে মই 1995 মই বিশ্ববিদ্যালয়ত 1979 গৈছিলোঁ গুৱাহাটী বিশ্ববিদ্যালয়ত তেতিয়ালৈকে মই ছাৰেই আছিলোঁ 1995 পিছত মই ডেকা ছাৰ হৈছোঁ তাৰপিছত 2000 পৰা মই হেৰি হৈছোঁ যে মই ডেকা ছাৰ কণ্টিনিউ কৰি আছে এতিয়া তাৰপিছত মই ক'বলৈ লৈছোঁ যে আৰু কিছুদিন থাকিলে মই উমেশ ছাৰ আৰু উমেশ ছাৰ বুলি কয় এতিয়া যে পাছত ল'ৰা ছোৱালীবিলাকে কয় নহয় যে এতিয়া কাৰ ক্লাছ আছে যে আমি মহেশ্বৰ ছাৰক পাইছোঁ মহেশ্বৰ ছাৰৰ ক্লাছত কাৰ ক্লাছ আছে ছাৰ ক্লাছ আছে আমাৰ হেড ছাৰৰ ক্লাছ আছে আমি তেনেকৈ কৈছিলোঁ কিন্তু আমাৰ ল'ৰা ছোৱালীয়ে এতিয়া সুধিলে ক'ব এতিয়া কৈছোঁ ষ্টুডেণ্টেই ক'ব যে আমি কাৰ ক্লাছ আছে যে মই ইয়াৰ পিছত যদি কওঁ উমেশ ছাৰৰ ক্লাছ আছে ছাৰ এতিয়া বাঢ়িব ক'লোঁ যে অমুকৰ ক্লাছ আছে তৰুণ ক্লাছ আছে আৰু কিছুদিন পিছত উমেশৰ ক্লাছ হ'ব এই ধৰণৰ এইটো আপোনালোকে পাব আমি নাপাওঁ আপোনালোকে পাই আহিছে গতিকে এই যিটো আগতীয়া মানে যিটো পশ্চিমৰ সভ্যতাৰো এটা কিন্তু তেওঁলোকৰ সভ্যতাটো এনেকুৱা মানে আনকালচাৰ নহয় খেচ নহয় মানে সন্মানৰ এটা খাতে ষ্টুডেণ্টৰ ধৰণে মই সেইদিনা অসমীয়া দিৱসৰ এখন সভাত গৈছিলোঁ যাওঁতে মই বোলো মই গোটেইকেইটা ষ্টুডেণ্ট মোৰ গোটেইখিনি মই বোলো কনকক মাতি দিয়াচোন মই ক'লোঁ তেওঁলোকে এজনী ছোৱালী কয় কনক ছাৰ নাই ছাৰ এইফালে মিটিংখন বা বেলেগ কথা নক'লোঁ সেইখিনিকে মই গৈ এঘণ্টা গালি পাতিলোঁ বোলো কনক ছাৰ মই বোলো মই কনক বুলি ক'লোঁ মোৰ ষ্টুডেণ্ট আৰু মোৰ ছাত্ৰ তুমি কনক বুলি ক'বা এইটো কেনেকুৱা ধৰণৰ গতিকে সেইকাৰণে কৈছে যে আমাৰ মূল্যবোধটো অৱশ্যে আমি শিক্ষকৰ বোধহয় তেওঁলোকক সেইটো বস্তু দিব পৰা নাই আৰু দিব পৰা নাই কাৰণে আমি হয়তো এই স্তৰটো পোৱা নাই কিন্তু মই ভাবোঁ মই আশাবাদী কাৰণ কিয় যে ছাৰে কৈছে যে জ্ঞানৰ বিস্ফোৰণ ঘটিছে আৰু বিজ্ঞানে আমাক অগ্ৰসৰ কৰাইছে আৰু সেই জ্ঞানৰ যিটো বিস্ফোৰণ সেই বিস্ফোৰণটোৰ ক্ষেত্ৰত আমাৰ পিছে যে নতুনসকলে ৰিক্ৰুট কৰিবলৈ চেষ্টা কৰিছে আৰু সেইটো কথা যে এটা সময়ত আমি হয়তো সেই ৰূপটো আমি আনিব পাৰিম কিন্তু শিক্ষকে এই অধ্যয়নৰ যিটো ছাৰৰ যিটো মানসিকতা ৰখা গৈছে সেইটো কিন্তু আমি সদায় মনত ৰাখিব লাগিব আৰু অধ্যয়নৰ শিকাৰ কোনো লাজ নাই মই এওঁৰ তাতে শিকিব যাওঁ মই প্ৰচলিত তাত শিকিব যাওঁ সঁচাকৈ মই এতিয়া যাওঁ মই কেতিয়াও প্ৰচলিত প্ৰচলিত এইটো ট্ৰেণ্ড এনেকুৱা হৈছে কেনেকুৱা হয় তুমি কোৱাচোন বুলি মই তেওঁ জানো যে তেওঁ সেই বিষয়টো জানে গতিকে মই তেওঁৰ পৰা শিকিবলৈ শিকাৰ কোনো লাজ শিকাৰ কোনো বয়স নাই ছাৰ শিকাৰ কোনো বয়স নাই শিকাৰ কোনো বয়স নাই যে আমাৰ লাৰ্ণাৰ আৰু যিটো মানে শিকাৰ শিক্ষক শিক্ষক আৰু শিকা ছাত্ৰৰ মাজত কোনো বয়সৰ কথা নাই
আমি সেইকাৰণে আমাৰখন বিশ্ববিদ্যালয় আৰু ভাল আমিতো ছাৰ 80 বছৰীয়া মানুহক এডমিশ্যন দিম শিকিবৰ কাৰণে দিছোঁ গতিকে সেই দিনবিলাক মুকলিলৈ আছে লাহে লাহে আৰু মই ভাবোঁ সেই দিনত আমি হয়তো আগবাঢ়ি যাব পাৰিম আটাইকে মই পুনৰবাৰ নমস্কাৰ জনাই কৃতজ্ঞতা জনাই কিন্তু মানে যেতিয়া মই আৰম্ভণি কৰিছিলো জীৱনৰ প্ৰথম মোৰ বৃত্তিটো শিক্ষকতা আছিল তাতে মই অভিজ্ঞতা শ্বেয়াৰ কৰিব আচ্ছা এটা ফিজিক্সৰ ক্লাছত কটন বুলি কৰিছিলোঁ এজন ছাত্ৰ বৰ ডাঙৰ প্ৰশ্ন এটা কৰিলে প্ৰশ্নটো এনেকুৱা আছিল যে ছাৰ আমাৰতো কিতাপ পাঠ উঠি আছে বোলে আছে ছাৰ আমাৰ ৰেফাৰেঞ্চবোৰ ধেৰ আছে বোলে আছে ছাৰ ইণ্টাৰনেটত গোটেই ইনফৰ্মেশ্যন এভেইলেবল বুলি হয় গতিকে তেওঁ প্ৰশ্ন কৰিলে শিক্ষক কিয় লাগে এক মিনিটৰ কাৰণে মোৰ অথক তেওঁ কোৱা কথা গোটেইখিনি সত্য ইমানখিনি কিতাপ আছে তেওঁ পঢ়িব জানো ৰেফাৰেঞ্চ বুক আছে ইনফৰ্মেশ্যন এভেইলেবল ইণ্টাৰনেটত তাৰপিছত সেইটো আছিল প্ৰথম এটা মানে প্ৰশ্ন আৰু তাৰ উত্তৰটো মই অকণ বেলেগকৈ দিবলৈ থাকে আগৰ দিনত গুৰু শিষ্য আছিলে যে গুৰুবিলাকে অৰণ্যত চৰাই গৈছিল শিষ্যসকলক গোটাই লৈ পেলাই তাত পাঠদান কৰিছিল এগৰাকী মানে খুব উৎসুক ছাত্ৰ তেখেতে সদায় ৰজাৰ কাহিনী শুনি থাকে কিন্তু তেওঁ জীৱনত ৰজা দেখি পোৱা নাই ৰজা কেনে বস্তু কেনে নাই এদিন গুৰুক সুধিলে যে গুৰুদেৱ ৰজা কি বস্তু কি হয় কোন এনেকুৱা গুৰুৱে কয় আৰু এনেকৈ কীৰ্তি পিন্ধে সোণৰ অলংকাৰ পিন্ধে তেওঁ মুৰব্বী হয় মুখী হয় গোটেই দেশৰ তেওঁ মুৰব্বী হয় তেওঁ দেশখন শাসন কৰে এনেকুৱা ধৰণৰ বহুত কথা নাই তেওঁ তথাপিতো কল্পনা কৰিব নোৱাৰে বহুদিন গ'ল এবছৰ দুবছৰ তিনিবছৰ গ'ল সি ৰজা ডাঙৰ এদিন আকৌ সুধিলে গুৰুদেৱ যে গুৰুদেৱ মোক কওকচোন আপুনি ৰজা কেনেকুৱা সদায় ৰজাৰ কাহিনী এদিন গুৰুদেৱে ক'লে যে বল ৰজা গৈ আছে আকৌ ধৰি গৈ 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 কোনোবা এটা ৰেষ্ট মানে জিৰণি ল'লে লওঁতে কোনোবা টুপি পিন্ধা মানুহ এটা আহি আছে গুৰু বোলে গুৰুদেৱ ৰজা নেকি গৈ পেলাই ঠিক ৰাজধানী পাব হৈছে সন্মুখতেই আপোনাৰ লাঠি লৈ পেলাই কীৰ্তি পিন্ধি সৈন্য থাকে সি কীৰ্তিটো দেখা পাই উঠিছে গুৰুদেৱ এইজন ৰজা গুৰুদেৱ কৈছে নহয় নহয় এইজন ৰজা সৈন্য তেওঁ হেৰি গৌৰী নেক্সট ভিতৰত সোমাই গ'ল গৈ পেলাই তেওঁ ৰজাৰ যিবিলাক পালি গৰি আছে তেওঁলোকে মানে ধুনীয়াকৈ আসনত বহি আছে গুৰুদেৱ এইজন ৰজা তেতিয়া গুৰুৱে কৈছে নহয় ৰজা নহয় এইজনে তেওঁ এনেকৈ পালি তাৰপিছত তেওঁলোকে মেইন দুৱাৰখন পাৰি গ'ল হোৱাৰ পিছত দেখিলে এটা প্ৰকাণ্ড বৃহৎ এটা মানে সৰু ঘৰ এটা তাতে চাৰিওফালে এনেকৈ এনেকৈ লাইন পাতি পাতি কিছুমান সৰু সুৰা মন্ত্ৰী বা বিষয়ববীয়া বহি আছে আৰু মাজত যিখন সিংহাসন সিংহাসনত এগৰাকী মানুহ বহি আছে তেতিয়া গুৰুৱে তাক ক'ব লৈছে যে সেই বুলি ক'ব লওঁতে সি গুৰু এখন থকা গৈছে ৰ'ব সেইজন মহাৰাজ ছাত্ৰজনে গুৰুজনক কৈছে যে সেইজন মহাৰাজ এতিয়া মই কিয় কথা ক'লোঁ যে গুৰু আৰু শিষ্যৰ যিটো মানে হেৰি গুৰুজনে উত্তৰ দিব নালাগে প্ৰশ্নটো ছাত্ৰজনে নিজে উত্তৰ দিব গুৰুৱে তেওঁৰ হাতত ধৰি পেলাই সেইখিনি ঠাইলৈ লৈ যাব লাগিব য'ত নেকি ছাত্ৰজনে গুৰুজনক নিজে শিকাব যে আচলতে আমি ইনফৰ্মেশ্যন চবতে পাওঁ সকলো ঠাইতে আমি ইনফৰ্মেশ্যন পাৰিম কিন্তু জ্ঞান যিটো সেই জ্ঞানটো আমি শিক্ষক আজি মোৰ ছাৰে কাহিনীটো কওঁতে মোৰ পটককে মনত পৰিলে আচল ৰিলেশ্যন গুৰু আৰু শিক্ষকৰ সেইটো আছিলে সদা শিক্ষক শিক্ষয়সকল বিশ্ববিদ্যালয়ত কাম কৰি থকা শিক্ষক সকলে যেতিয়া ক'লে মোক বুঢ়া মানুহ বুলি চবে নেগলেক্ট কৰি আছে কোনো বোলে চোৱা নাই নাচায় বুঢ়া মানুহ নহয় নেগলেক্টেড এই আমাৰ দাদাবৰ লগত আলোচনা কৰিছে মই দুষাৰ কম দিয়া সেই মই যিহেতুকে ডাইটৰ পৰা আহিছো ডাইটত শিক্ষকক কেনেকৈ পঢ়াইছিলো অভিজ্ঞতাখিনি গ্ৰহণ কৰিছে
আমি যেটা ডাইরেক্ট চাকরি করো মানে যেটা সিনিয়র লেকচারার হয়ে আছিল দরম ডাইরেক্ট আমি টিচার বেলে বা প্রশিক্ষণ দিয়ার পিছত আমি ইনস্পেকশন করব লৈ যাও ডিপার্টমেন্টে গাড়ি দিয়ে গই কুড়ার ওপর এখন স্টোর সোমালো গে লিজার টাইম লড়া ছলি খেলি আছে এজন মাস্টারর এজনী মাস্টরনীয়ে মাস্টর ধুনিয়াকে খুই আছে এজনী মাস্টরনী বিচি আছে এজনী অকুনিছে আছে চাকরি করো মোর প্রথম কাম আছে লড়া ছোৱালী খিনি কথা টিচার খিনিক অফলা মানে স্বরবর্ণ ব্যঞ্জন বর্ণ বহুত লিখিব লিখিব দিওঁতে এই যে স গ গণ্ডগোল করে হাতটো লিখাত গণ্ডগোল করে তালিব খ লিখাত গণ্ডগোল করে স স লিখাত গণ্ডগোল করে মই প্রায় এক মাহমান সেইবিলাকে শিকাও বি এফ গণ্ডগোল করে লিখাত এইচ এইচ গণ্ডগোল করে মই এক মাহ কমপ্লিট শিকাও শিকাও তেতিয়াহলে মই হ্যান্ড রাইটিং পুরা শিকাও এই যে আপনার ফোর লাইন থাকে যে সেগুলো শিকাও পোস্টার বনালো মই ওটা হ্যান্ড রাইটিং বনাব এইখানে মই ডাক্তারের একটা কথা কৈছো তার আগতে মই এটা কথা কবলৈ গৈছো যে যিটো শিক্ষক নামৰ শব্দ এই শব্দটো অভিনন্দন আটাইতকৈ ডাঙৰ শব্দ আপোনালোকে মানে নে না না নামানে মই নাজানো কিন্তু মোৰ যিটো এক্সপিৰিয়েঞ্চ সেই এক্সপিৰিয়েঞ্চৰ পৰা মই এটা কথা কবলৈ বিচাৰিছো শিক্ষক শব্দটো আটাইতকৈ ডাঙৰ শব্দ তাক নানিব পৰা পাল্লা বোধ কৰোঁ আজিলৈকে পৃথিৱীত নাই সেই পৃথিৱীখন সৃষ্টি কৰিছে শিক্ষক এডুকেশ্যন এডুকেশ্যনে সোচাইটি বনায় এডুকেশ্যনে দেহ বনায় আর এডুকেশনে আপনার পৃথিবী বনায় আছে যেটার কারণে আজ আপনার গোলকীকরণ হব পারছে কিহর কারণে এডুকেশনের কারণে আর কোনে বনাইছে শিক্ষকে বনাইছে শিক্ষকে বনাইছে এখানে তো মানে রাধাকৃষ্ণের কথাটা কবলে গেছিল লাস্ট ইয়ার মানে আমার নিভা বাদ্যালয়ত মানে রেকর্ডিং করেছিল যে 1962 সনের পর শিক্ষক দিবস হয়ে আছে রাধাকৃষ্ণ যেটা অন্ধ্রপ্রদেশের আপনার কাম করেছিল ইউনিভার্সিটি অন্ধ্র ইউনিভার্সিটি কল করা হল কলকাতা ইউনিভার্সিটি তে রাধা কৃষ্ণ নয় আইব নে রেস্টুরেন্টস কে নে তো স্যার আপনি যাব না লাগে না স্যার আপনি কো মানু বন না তোমার লোক তুমি শিকালু মতা এটা ইনভাইট করছি মতা যাও মানু কে নে খুব বিচারিছে লড়া চলে কিনে স্টুডেন্টস কে নে স্যার সম্মান দো যেদিন এখন রাধা কৃষ্ণ নে আপনারা আপনার অন্ধ্রপ্রদেশের অন্ধ্র ইউনিভার্সিটির পড়া স্টেশনে যাব সুখর্জিত ঘোড়া গাড়ি শ শ ঘোড়া গাড়ি প্রত্যেকক্ষণ ঘোড়া গাড়ি আপনার সুখর্জিত যখন ট্রেনত যাব ইমূরের পর সিমূরলৈকে সুখর্জিত আর তখন যেটো দপত গৈছিল স্পেশালি সুখর্জিত স্টুডেন্টবিলাকে ঘোড়া গাড়ি গৈ আছে খোজকাঢ়ি গৈ আছে মো ইমোশন আহি গৈছে তখেতে যেতিয়া অন্ধ্র স্টেশনের পর ট্রেন কলিকতালে রওনা হব মাতিব পৰা নাছিল কোনো শব্দ উচ্চারণ কৰিব পৰা নাছিল কেবল হাত বহিল এই যে তেখেতক লড়া ছোৱালীবিলাকে স্টুডেন্টবিলাকে আগবঢ়াই থবলৈ গৈছিল কিয় আৰু আপোনালোকে চাব যিবিলাকে পঢ়াইছে এটা কথা মনত ৰাখিব কিছুমান শিক্ষক যেদিন ওখানে ক্লাসত না যায় লড়া ছোৱালী আলোচনা করে যে আজি ভট্ট সার দোকান অহা নাই আমার দোকান আজি ফুকন সার অহা নাই আজি দোকান আমার দাস সার অহা নাই কিন্তু এখানে লড়া ছোৱালী মনবিল দেখি কিবা উলঙা উলঙা লাগে এই যে শিক্ষক আর ছাত্র যে সম্পর্ক সেই সৃষ্টি করবল শিক্ষকজন নিজে নিজে আদর্শবান হব লাগিব আর এখানে মই এটা কথা কৈছো যে স্যারও কই গৈছে শিক্ষক যদি পাঠদান করে না যায় ঘর যদি প্রিপারেশন করে না যায় মুখ ঠেকা চাকায় ডাক্তার মই আগতে এটা কথা কৈছো মই স্যার সমগ্র মানুষ শিখাই নাব দেই এজন বরপেটা দিছে কম মাইন্ড প্লিজ ধরি লোক গাজা তেও ক্লাস নারক ইংলিশ পড়াবলে গৈছে কই ফেনোমেনন নামৰ শব্দটো গাই গল তেতু মানে মিনিং না জানে এতে কি কম কি নকম হাহাকার লাগি গল সেইফালে পাণ্ডুবানাত আপনার হরি নামৰ যিজন আপনার চকিদার আছে তেওঁ চকিদারে আপনার বিড়ি খাই কমত বিড়ির যুগ বিড়ি খাই আছে তেতিয়া ফেনোমেনাল শব্দটো যেটা পাই গল স্যার মিনিং দিব পৰা নাই হাহাকার লাগি গল ইংলিশ টিচাৰক
খুব চিন্তা করেছে কি কোয়া যায় হে প্রভু ঈশ্বর তুমি হে জানা ফেনা মানার শব্দ প্রভু ঈশ্বর তুমি হে জানা টাইম কিল করিবার কারণে সেই শিক্ষকজনে ইংলিশ টিচারজনে লড়া ছোটীক খুঁজে গিয়ে আছে হাও বাপ হরিপ্রসাদ তুমি এক আস ফেনা মানে মানে কি নাজ দক্ষা বরপতা বলে এই কপ্টার আছে না মই মানে হে ডিপিপি চলি থাকত মই তাত গৈছিলো বহুদিন আরো কোদিলে আও হাবিতে আও হাবিতে ফেনা মানে মানে কি নাজনু দ লাশ ফরম বলা বস্তু নাই মাইপিতে দাম খাল খাবাইছা আকো ই কথা চিন্তা কই আছে ফেনা মানে শব্দটোর অর্থ তো মই কি কব চিন্তা কই আছে হ বাপু এবার বাবুলে কাছনে ফেনা মানে মানে কি নাজনু দ তাউন তাউন বল খেল বাজা বাজা না হলি খেল বাজা না শিক্ষকে চিন্তা করছে ফেনা মানে শব্দটোর অর্থ তো মই কি কব খামি গসে নবেন মোর মা খামি গসে টুক টুক তো গাপ বলাই আছে শিক্ষকে চিন্তা করে যে কেন মানুষ ভক্তদের অর্থ কি হব পড়া নাই মানুষ মাল্লা ধরি গেছে এই নবেন মোর মা এখন উপস্থিত তখন বুঝা নাই দা ওয়ার্ড ফেনোমেনন ইজ নাথিং বাট দি ব্রাদার অফ কৃষ্ণা মেন তখন বুঝছা বুঝছো দ ও হেওয়ালি ও হেওয়ালি তুমি একবার খানে মানে মানে কি স্যার কৃষ্ণ বর্ণনার ভয়ে হ্যাঁ মানে তুই ঠিক বুঝছা রে হোয়াই ইট হ্যাপেন শো তো প্রিপারেশন করি নো নাই সারো কইছে মই ডায়েটত মোটামুটি 22 বছর পর্যন্ত উইদাউট প্রিপারেশন মই কোনদিন এনে ক্লাস করা নাই ছিল এ সারি বসে কথা আতা যে ছাত্রই শিক্ষকক ভয় করে আর শিক্ষকে ছাত্র ভয় করে একদম 10% করে আমি যদি টিচারক পড়াও খুব ট্যালেন্টেড ট্যালেন্টেড কিছুমান টিচার আহে প্রশ্ন সুধি দিয়ে তো টিচার জন যদি আপনার প্রিপারেশন না থাকে কে একো কব নোৱাৰে আৰু মই রাধাকৃষ্ণৰ আগতে কথা কৈছো কৈছো তেখেতে যেতিয়া আপনার মাষ্টাৰ ডিগ্ৰী কৰি আছে ফাইনেল ৰিজাল্ট দিয়া নাই সেইখনে নিভাতে ৰাখি থৈ দিলে 60 টকা দৰমহা পায় বাকী মনত পৰিছে আমি টক কৰিছিলোঁ যে ৰিজাল্ট নোৱা নাই তেওঁ আছিল ফিলচফি অকল ফিলসফিৰে ক্লাস নহয় তেওঁ চাইকলজিৰো ক্লাস কৰিছিল আৰু তেখেতৰ দেউতাক সাংঘাতিক আপোনাৰ বুঢ়া আছিল ওচৰতে এল পি স্কুল এখন আছিল দেউতাকে সংস্কৃতত সেইখন স্কুলত সংস্কৃত শিকাইছিলে তেতিয়া মোমায়েহঁতে আৰু মানে অঙহে বঙহে কৈছিলে তেওঁক ইংলিছ মিডিয়ামত দিব লাগে তেতিয়া কিবা জাত কুলৰ কথা আছিলে নাই নহ'ব হ'ব নোৱাৰে তেখেত তেওঁ মানে তেওঁলোকৰ কথাখিনি তেওঁ ইংলিছ স্কুলত আপোনাক মানে পঢ়িবলৈ দিলে তেওঁ যেতিয়া অন্ধৰ আপোনাৰ যেতিয়া চাকৰি কৰে ইউনিভাৰ্চিটিত তেতিয়া ল'ৰাবিলাকে আপোনাৰ বৰ্ডাৰবিলাকে একেলগে খানা খোৱা নাছিল কোনোদিনে কোনোদিনে খানা একেলগে নাখায় লাঞ্চ নাখায় প্ৰথমে তেখেতে গম পাই গ'ল গম পাই দিম হোষ্টেলত গৈ ক'লে যে আজি মই তোমালোকৰ লগত ৰাতি সাজ খাম সকলো আহি গ'ল ষ্টুডেণ্টছবিলাক তাৰপাছত তোমালোকৰ এই বৰ্তমানবিলাক নাই এতিয়া তোমালোক ইয়াত আটাই ষ্টুডেণ্ট ইউনিটি তোমালোকে ষ্টুডেণ্ট হিচাপে ৰাখা এই বৰ্তমান ঘৰ তোমালোকে নানিবা সিদিনাখনৰ পৰা সিদিনাখনৰ পৰা হোষ্টেলত সকলোবিলাকে একেলগে খানা খোৱা আৰম্ভ কৰিলে আৰু এটা কথা কৈছোঁ যেতিয়া তেখেতে মস্কোত গৈছিলে ৰাছিয়াত গৈছিলে এবাৰ এম্বেচাডৰ হৈ গৈছিলে ৰাছিয়াত ৰাছিয়াত যেতিয়া এম্বেচাডৰ হৈ গ'ল তেখেতৰ যেতিয়া কাৰ্যকাল শেষ হ'ল ৰাছিয়াৰ তেতিয়া প্ৰেচিডেণ্টে নৈশ ভোজ পাতিছিল তেখেতৰ আগলৈকে ৰাছিয়াৰ গভৰ্ণমেণ্টে কোনোদিনে তেনেকে নৈশ ভোজ পতা নাছিল তেতিয়া সুধিলে যে এনেকৈ বহুত আপোনাৰ প্ৰাইম মিনিষ্টাৰ কিবা কিবি গ'ল আমি কোনোদিনে পতা নাই একমাত্ৰ আপোনাৰ কাৰণে পাতিছোঁ কিয় আপোনাৰ ব্যক্তিত্ব আমাক এনেকুৱা মানে আকৰ্ষণ কৰিছিল আপোনাৰ যিটো ব্যক্তিত্ব ব্যক্তিত্ব আমাক সাংঘাতিকভাৱে আকৰ্ষণ কৰিছিল সেইকাৰণে আমি নৈশ ভোজৰ আয়োজন কৰিছিলোঁ বাসুচি চলে যেতিয়া চাইনাই আপোনাৰ অৰুণাচল আপোনাৰ এই লাডাখ লাডাখত আক্ৰমণ কৰে নেহেৰু কৈছিলে রাধাকৃষ্ণনে তেতিয়া তেখেত প্ৰেচিডেণ্ট বোলে আপুনি ঠাইখিনি চাই আহক নেহেৰু নাহিল তেতিয়া তেখেতে নিজে সেই ঠাই এই পৰিদৰ্শন কৰি গৈছিল নিজে এনেকুৱা আছিল তেখেতৰ ব্যক্তিত্ব স্পিৰিচুৱেল পাৱাৰ কথা কৈ গ'ল আৰু মই এটা কথাই কৈ গৈছোঁ ময়ো বহুদিনে কাম কৰিলোঁ শিক্ষক হোৱা কামটো সহজ নহয় আপোনালোকে কেনেকুৱা লয় মোৰ আজিও এনেকৈ ইচ্ছা হৈ আছে মই এজন যদি ভাল শিক্ষক হ'ব পাৰিলোহেঁতেন ক্লাছ ছেভেনত মই পঢ়ি থাকোঁতে দেৰাজুদ্দিন নামৰ ছাৰ এজন আছিলে লেজাৰৰ পিছত ৰচনাৰ ক্লাছ আছিলে তোমালোকৰ জীৱনৰ লক্ষ্য লিখা মই শিক্ষক হ'ম বুলি লিখি দিলোঁ আৰু ভগৱানৰ মানে ভগৱানে মানে কি মোৰ মানে যিটো ইচ্ছা আছিলে পূৰণ কৰিলে নেকি শিক্ষক হোৱাত কামটো আটাইতকৈ টান কামেই কিন্তু
আটাইতকৈ টান কাম যোনে ক্লাছত পঢ়াবলৈ যায় তেওঁ কম পাব এটা মেডিকেল কলেজৰ ষ্টুডেণ্টে তেওঁ যেতিয়া এম বি বি এছ পাছ হ'ব অপাৰেশ্যন এটা কৰে তাত নাৰ্ছ থাকিব এছিষ্টেণ্ট কোনোবা কোনোবা থাকিব কোনোবা থাকিব কিন্তু টিচাৰ যদি ক্লাছত পঢ়াবলৈ যাব নুবুজিল কাম কোনো নাই এজন শিক্ষকে জাতি ধ্বংস কৰিব পাৰে আৰু এটা শিক্ষকে জাতি উঠাই নিব পাৰে শিক্ষক বন্ধুসকল আমি ইয়াত আতে শিক্ষক গতিকে এই শিক্ষক বুলি ক'লে মোৰ গানটো থিয়ৰি উঠে শিক্ষক বুলি ক'লে মোৰ গানটো থিয়ৰি উঠে এনেকুৱা পেচা নাই নিজকে আপোনাৰ কেৰিয়াৰ কৰিব পাৰি বিভিন্ন দিশত আপোনাৰ জ্ঞান ল'ব পাৰি চাৰিওফালে গোটেই পৃথিৱীখন কিন্তু চোৱাৰ স্কোপ আছে কেৱল শিক্ষকতাৰ মাজত হয়নে ছাৰ বাকী ডিপাৰ্টমেণ্টত আপুনি নাপায় আপুনি নিজকে জোখমাক কৰিবলৈ পাৰিব নিজকে আপুনি মেজাৰমেণ্ট কৰি ল'ব পাৰিব আমি কি কাম কৰিছোঁ কি কৰা নাই শিক্ষকে আপোনাৰ যেতিয়া সমাজত কাম কৰে তেওঁ ভাবে কি কৰিছোঁ কি কৰা নাই দেখা মানে ভাবে মানে কোনোবাই দেখিছেনে নাই কিন্তু পিছফালৰ এখন গ্লাছ থাকে সেই গ্লাছখনে কিন্তু সমাজে চাই থাকে ভাল কাম কৰিছোঁ নে বেয়া কাম কৰিছোঁ এই ক'বলৈ নাযাওঁ অকণমান প্ৰতিভাত কৰিলোঁ।